नमस्कार मिडडे टीन स्वागत स्टुडियोत मैं कृपांजल राजबंशी जी समय धर्मी असहिष्णुत समग्र देशक ग्रास कर हूजार जमुना मुख पर देखाई से एक विरल सम्प्रीतिर निदर्शन एट इसलम धर्मवलम्बी पर लोक एजन निर्दिष्ट हिंदू सम्प्रदायर लोक विगत पाँच बस निजर घर पोहपाल दी अवशेष पर लोक समझा दिए मरीगवर बंगालधरा गाँव मानिया डेका नाम लोक पाँच बस पूर्वे एक विशेष परिस्थित उपस्थित होजाई जिलार जमुना मुखर भेरभेरी गाँव खलिलुर रहमान नाम लोकजर घर मानसिक भावे भागिपरा लोकजने आनक निजर घर ठिकनाओ पहरी पेल खलिलुर रहमान नाम लोकजने वृद्ध लोकजनक निजर पितृर दरे ज्ञान कर घरते राखी अवशेष सोशल मीडिया जुगे जानव पारि लोकजर पर लोक उपस्थित हो मानिया डेकक समझी लय लोकजनक विदाय दियार पर उचुपी उठिल खलिलुर रहमान और परियालबर्ग आवेगिक परिवेश अवशेष खलिलुर रहमान घर पर विदाय लज गृह जाए मानिया डेका सम्प्रीतिर एक निदर्शन सचाक एक दुखलगा परिवेश इमान दिने निजर पितृर दरे ज्ञान कर रखी और अवशेष एतिया विदाय दीबलगा हर सकुरे जेन बहसे पानी और दिक विदेश हेरवे पड़ाई है सचाक दुखलगा एक घटना एक निदर्शन देखा हिंदू मुसलमान सम्प्रीतिर निदर्शन देखा पाँच बस आश्रय दी एग हिंदूक निजर पितृर दरे ज्ञान कर अवशेष इतना विदाय दीबलगा हाथ यह क्रंदन कतर हो निश्चित भावे प्रतिक्रिया आसे आमी आपनाल कोले आग बढ़ाबोले पाले सुखी हम मोर घर आसी दिन तीन बजा आर पिछत मैं खुदिल अपनी कब आसे मोक खुद एखाज भात आग खुआ मैं एखाज भात खुआ दिल खुआ दियार पिछत मोबाइल भागर मार जगह विचार मैं अलग सुविधा दीसूँ सुविधा दियार पिछत मैं कैसा खुरा एक घंटा मान हो गल आपुनी गुस गई एंडार हो जा नार अक बट गले যার পিছত মোক কলে বোলে আকু উঠি আহিলে আহি পেলাই মোক কলে মই যাব নোৱাৰিম এতিয়া মই কত যাম ভাইটি তোমাৰ তাত মই থাকি যাম মোক আপোনাৰ ঘৰত ৰখাই থওক এতিয়া মই ৰখাই থলোঁ আজি পাঁচ বছৰৰ পৰা তেওঁ আমাৰ ঘৰত আমাক তেওঁ আমাৰ আমাক ল'ৰাৰ নিচিনা ভাবি মতাইছে কথা বতৰা পতাইছে মোক ল'ৰাৰ নিচিনা চাইছে আৰু তেওঁক মই মোৰ দেউতাৰ নিচিনা তেওঁক মই মানি গৈছোঁ আৰু তেতিয়া তেওঁ কেতিয়াবা কেতিয়াবা হাৰ্টৰ প্ৰব্লেম আছে কেতিয়াবা তেওঁ বেমাৰত পৰে মই নিজে ডক্টৰ ঘৰত আনি পেলাই তেওঁ ট্ৰিটমেণ্ট লৈছোঁ ড্ৰাগছৰ বেহাত জড়িত নাই আৰক্ষী জোৱান ড্ৰাগছ সৰবৰাহকাৰীক মুকলাই দিয়াৰ বিনিময়ত বিশ লাখ টকা দাবী কৰা বুলি প্ৰচাৰ হোৱা আৰক্ষী জোৱান দুজনে প্ৰকৃততে গ্ৰাহকৰ বেহত গৈ জালত পেলাইছিল চেলিমুদ্দিন নামৰ সৰবৰাহকাৰীটোক মহানগৰীৰ আই এছ বিটিৰ ঘটনাস্থলীত উপস্থিত হৈ তদন্ত চলোৱাৰ পিছতে ঘোষণা ডি চি পি নবনীত মহন্তৰ ইতিমধ্যে হেমন্ত বৰ্মন আৰু বাবুল আলীক মুকলাই দিয়াৰ কথাও উল্লেখ কৰিলে শীৰ্ষ আৰক্ষী বিষয়াগৰাকীয়ে লগতে সেলিমুদ্দিনৰ পৰা পঞ্চাশ হাজাৰ টকাৰ নিষিদ্ধ ইয়াবা টেবলেট জব্দ কৰাৰ কথাও সদৰি কৰিলে ডি চি পি নবনীত মহন্তই জব্দ কৰা ইয়াবা টেবলেটখিনিৰ বজাৰ মূল্য এক কোটি পঞ্চাশ লাখ টকা বুলিও জনালে আৰক্ষী বিষয়াগৰাকীয়ে সম্প্ৰতি ধৃত ড্ৰাগছ পেডলাৰ সেলিমুদ্দিনক মাৰাথন জেৰা অব্যাহত ৰাখিছে আৰক্ষী আৰু ক্ৰাইম ব্ৰাঞ্চে এয়া এক ডাঙৰ কথাৰ খোলোচা কৰিছে তেওঁ ড্ৰাগছৰ বেহাত কোনো আৰক্ষী জোৱান জড়িত নাই বুলি স্পষ্টীকৰণ ড্ৰাগছ সৰবৰাহকাৰীটোক মুকলাই দিয়াৰ বিনিময়ত বিশ লাখ টকা দাবী কৰা বুলি যি প্ৰচাৰ হৈছে তাত প্ৰকৃততে গ্ৰাহকৰ বেহত গৈ জালতহে পেলাইছিল সেলিমুদ্দিন নামৰ সৰবৰাহকাৰীটোক বুলি স্পষ্টীকৰণ দিলে ডি চি পি নবনীত মহন্তই শেহতীয়া খবৰ এয়া জনালোঁ প্ৰতিক্ৰিয়া আছে আমি প্ৰতিক্ৰিয়াসমূহ শুনাম এটা তথ্য ভিত্তিত এটা অভিযান চলিছিলে আৰু আমি আই এছ বিটিত এখন গাড়ী মানে তেওঁলোকে ট্ৰেন্সপৰ্ট কৰি থকা সময়ত আমি প্ৰায় পঞ্চাছ হাজাৰ ইয়াবা টেবলেট যিটো ৱৰ্ল্ড ইউজ বুলি কয় ইয়াবা টেবলেট আমি জব্দ কৰিছোঁ আৰু এজন ব্যক্তিক আমি এই সংক্ৰান্তত এৰেষ্ট কৰিছোঁ আৰু বাকীখিনি আমাৰ তদন্ত চলি আছে বাকীখিনি কিন্তু এটা কথা জানিব পৰা গৈছে বাবুল দাস আৰু হেমন্ত বৰ্মন নামৰ দুজন আৰক্ষী বিষয়াকো মানে কি হৈছে গোটেই মানে গোটেই আমাৰ এই অপাৰেশ্যনৰ যিটো টীম অপাৰেশ্যনৰ টীমৰ আমাৰ হোমগাৰ্ড কনষ্টেবল গোটেইখিনি কনষ্টিটিউট কৰি এটা আমাৰ অপাৰেশ্যনেল টীম বনোৱা যায় আৰু সেই টীমটোৱে আমাৰ অপাৰেশ্যন কৰিছিলে আৰু এইখিনি বস্তু জব্দ কৰিছিলে কি
घने घने मूर खलाइछे महानगरीर आई एस बिटित पेडलार सह दुई कोटी टकार ड्राग्स जब्द हुआ कांतय এই ঘটনা সন্দৰ্ভত মহানগৰ আৰক্ষীৰ যুটীয়া আয়ুক্ত পাৰ্থ সাৰথি মহন্তয়ো প্ৰকাশ কৰিছে ভাষ্য ঘটনাত গৃহৰক্ষী জোৱান জড়িত নাই বুলি স্পষ্ট কৰিলে পাৰ্থ সাৰথি মহন্তয়ো ড্ৰাগছ সৰবৰাহকাৰী জালত পেলাবলৈ আৰক্ষীয়ে নতুন কৌশল লোৱা বুলি ভুল বুজাবুজি হোৱা বুলিও জনালে শীৰ্ষ আৰক্ষী বিষয়াগৰাকী আমি মন্তব্য শুনিব লাগিব আজি পুৱা আমি 50,000 টেবলেট পাইছোঁ তেওঁলোকে একচুৱেলি এতিয়া গুৱাহাটীলৈ যিটো ড্ৰাগছ জনা যিটো মডাছ অপাৰেণ্ডি এইটো চেঞ্জ কৰি আছে गति के आगे जनेक पासीुरण ना नतुन नतुन कौशल उद्भवन कर नतुन नतुन उपाय उद्भवन कर नतुन नतुन टेक्निकवक ड्राग्स आनबले चेस्ा करमार कौशलब सलनी करलिया स्ट्रेटेजी सलनी करलिया आज अलग बेलेग स्ट्रेटेजी यूज कर पे आज काम खरा যদি এনেকৈ আমি সেইকাৰণে তাৰমানে কি হৈছে যে একেধৰণে বস্তু নাপায় আপোনালোকে জানে সদায় অপৰাধীয়ে নিজৰ ষ্টাইল চেঞ্জ কৰি গৈ থাকে ড্ৰাগছৰ ক্ষেত্ৰতো সেইটো হৈছে আৰু মানে গুৱাহাটীলৈ ড্ৰাগছ অনাটো আগতে যিটো হাৰত আহিছিলে এতিয়া সেইটো কোৱান্টিটিত একেলগে ননা হৈছে আৰু গোটেই বস্তুবিলাকে চেঞ্জ কৰিছে যিটো কাৰণে আমি অলপ বেলেগ বেলেগ ধৰণে সেই জালখন পেলাবলগীয়া হৈছে আজি যিখিনি পোৱা গৈছে 50,000 টেবলেট আন্তঃৰাষ্ট্ৰীয় বজাৰত এইখিনি মূল্য 2 কোটি টকা হয় এইখিনি আহিছিল মণিপুৰৰ পৰা আহিছে গুৱাহাটীলৈকে আহিছে কিন্তু গোটেই ষ্টাইলবিলাক চেঞ্জ হৈছে টেকনিকবিলাক চেঞ্জ হৈছে মেইন কথাটো হৈছে এইকাৰণে আমি সেই মানে যিটো চক্ৰ সেই চক্ৰটোত অলপ বেলেগ বেলেগ ধৰণে সোমাবলগীয়া হৈছে দুলিয়াজানত শোকাবহ ঘটনা তীব্রবেগী বাহনৰ খুন্দাত নাহৰ ফুটুকীৰ মৃত্যু দুলিয়াজানৰ ডিৰিয়াল চাহবাগিচাৰ পৰা মঙ্গলবাৰে ৰাজপথলৈ ওলাই অহা নাহৰ ফুটুকীটোৰ পৰা দুৰ্ঘটনাত মৃত্যু হোৱা এতিয়া ঘটনাটোৱে শোকৰ ছাঁ পেলাইছে অঞ্চলটোত দুৰ্ঘটনাত মৃত নাহৰ ফুটুকীটো চাবলৈ গোট খাইছেহি শ শ লোক নাহৰ ফুটুকীৰ নখৰ লগতে কেতবোৰ অংগ কাটি উধাও হৈছে তাৰে একাংশ লোক এই সকলো ঘটনা হোৱাৰ পিছত ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষী আৰক্ষীয়ে মৃত নাহৰ ফুটুকীটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে আৰু বাহনখনৰ সন্ধানত যিখনে দুৰ্ঘটনাটো সংঘটিত কৰিছে তাক বিচাৰি অভিযান তেওঁলোকে অব্যাহত ৰাখিছে এয়া দুলিয়াজানৰ ঘটনা দুলিয়াজানৰ তীব্ৰবেগী বাহনৰ খুন্দাত এইদৰে নাহৰ ফুটুকীটোৰ মৃত্যু হৈছে ধিৰিয়াল চাহবাগিচাৰ পৰা মঙলবাৰে ৰাজপথলৈ ওলাই আহিছিল নাহৰ ফুটুকীটো আৰু তাতেই পথ দুৰ্ঘটনাটো সংঘটিত হোৱা বুলি ঠাৱৰ কৰা হৈছে দুৰ্ঘটনাত মৃত নাহৰ ফুটুকীটো চাবলৈ বহু লোক গোট খাইছিলহি আৰু বহু লোকে নখৰ লগতে কেতবোৰ অংগ কাটি উধাও হোৱা বুলিও অভিযোগ তুলিছে একাংশই ভালেমান কেইদিনৰ পৰা ডিৰিয়াল চাহ বাগিচাৰ আশে পাশে বাঘটো মুকলিভাৱে ঘূৰি ফুৰিছিলে বহুতে ৰাইজে দেখিছে হঠাৎ আজি ডিব্ৰুগড় পৰা দুলিয়াজানৰ যিটো ৰাস্তা তাত গাড়ীয়ে খুন্দিয়াই বাঘটো খুন্দিয়াত বাঘটো মৰি যায় গতিকেলৈ আমি আগতে বন বিভাগক খবৰ দিয়া হৈছিলে বন বিভাগে যদি বাঘটো যদি ধৰি পেলাই যদি লৈ যোৱা হ'লে আজি এনেকুৱা ঘটনা আৰু বহু খবৰলৈ অব্যাহত থাকিব মিড ডে 18 লৈছো এটা বাণিজ্যিক বিৰতি পুনৰ স্বাগতম মৰিগাঁৱৰ মিকিৰ গাঁৱত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে কাৰণ কোলাত দুমহীয়া সন্তান লৈ মছজিদৰ ছাদত অৱস্থান কৰিছে মহিলাই স্বামী ৰিয়াজুদ্দিনে মহিলাগৰাকীক অত্যাচাৰ চলোৱাৰ অভিযোগ তুলিছে মহিলাগৰাকীয়ে জালুকুটি আৰক্ষীক গোচৰ দিছে কিন্তু তাৰ পিছতো ন্যায় নোপোৱাৰ অভিযোগ প্ৰতিবাদকাৰীগৰাকীৰ স্বামীক আটক কৰি আৰক্ষীয়ে মছজিদত মুখামুখি নকৰালৈকে প্ৰতিবাদ অব্যাহত ৰখাৰ হুংকাৰ দিছে এই প্ৰতিবাদকাৰী মহিলাগৰাকীয়ে অন্যথা আত্মজাহ দিয়াৰো হুংকাৰ দিছে তেখেতে আত্মহত্যা কৰিম বুলি কৈছে ইতিমধ্যে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈছে আৰক্ষীয়ে মছজিদৰ ছাদৰ পৰা নমাই আনিছে প্ৰতিবাদত বহা মহিলাগৰাকীক লগতে আৰক্ষীয়ে গ্ৰেপ্তাৰো কৰিছে মহিলাৰ স্বামী ৰিয়াজুদ্দিনক মহিলাৰ প্ৰতিবাদকাৰীলৈ ঘটনাস্থলীত সৃষ্টি হৈছে এতিয়া এই উত্তপ্ত পৰিস্থিতিৰ দৃশ্য দেখুৱাইছোঁ তেওঁ এইদৰে ছাদত বহি আছিল এইটো মছজিদৰ ছাদ তাৰ ওপৰত এইদৰে বহি আছিল তেওঁৰ এটাই দাবী তেওঁক অমানসিক অত্যাচাৰ কৰে গতিকে তেওঁৰ অত্যাচাৰৰ বিচাৰ হ'ব লাগিব স্বামীক মুখামুখি কৰিব লাগিব অন্যথা তেওঁ নামি নাহে আৰক্ষীৰ হস্তক্ষেপত অৱশেষত তেওঁ তললৈ নামি আহে আৰু আটকো কৰা হৈছে তেওঁৰ স্বামীক ৰিয়াজুদ্দিনক আটক কৰা হৈছে এয়া দৃশ্য দেখুৱাইছোঁ এক ব্যতিক্ৰমী প্ৰতিবাদ আৰু এক আচৰিত প্ৰতিবাদ এয়া
ভয়লগ এক দৃশ্য সন্তানৰ সৈতে এদৰে মসজিদৰ ছাদত উঠি তেওঁ প্ৰতিবাদ সাব্যস্ত কৰিছে তেওঁক ন্যায় লাগে আৰক্ষীৰ ওচৰ চাপাৰ পাছতো আৰক্ষীয়ে কোনো সহায় নকৰাৰ অভিযোগ মহিলাগৰাকীৰ সমগ্ৰ দৃশ্য বন্দী হৈছে কেমেৰাত আৰু উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় তাকে লৈ আৰক্ষীৰ ওপৰতো খুব যিগৰাকীয়ে শাস্তি দিছিল কষ্ট বিহিছিল পত্নী পতিগৰাকীৰ ওপৰতো খুব উজাৰিছে স্থানীয় ৰাইজে আৰু অৱশেষত জালুকুটি আৰক্ষী উপস্থিত হৈ পৰিৱেশ কাম কথাত সহায় কৰে আৰু এতিয়া সম্প্ৰতি উত্তেজনা হ্ৰাস পায় আমি কিছু এম্বিয়েন্স শুনাব বিচাৰিম কেছ এটা ৰেজিষ্টাৰ হৈ আছে ইতিমধ্যে 498 এটা কেছ ৰেজিষ্টাৰ হৈছে ইতিমধ্যে আসামিক গ্ৰেপ্তাৰ কৰিছে মই এটো মিকিৰভাটা থানাৰ অন্তৰ্গত মই মৰিগাঁও থানাৰ পৰা আহিছোঁ মই মৰিগাঁও থানাৰ ভাৰপ্ৰাপ্ত বিষয়া হিচাপে মই ইয়াত আহিছোঁ মোক আহিবলৈ মই খবৰ পাই মই আহিছোঁ আহি মই এতিয়া দেখিছোঁ জালুকুটি থানাত অলপ ৰাইজ অলপ খুব হৈ আছে মানে তেওঁলোকে কৈ আছে যে কেছৰ ইনভেষ্টিগেশ্যনটো হোৱা নাই বুলি আমি এতিয়া চাইছোঁ কিন্তু আই চি আই এতিয়ালৈকে এজন যিজন তেওঁৰ স্বামী যে যিজনে ঘটনাটো কৰিছে তেওঁ ইতিমধ্যে গ্ৰেপ্তাৰ কৰি ৰাখিছে তেওঁ কৈ আছে যে মোক আজি মই ৰাইজৰ ওচৰতো বিচাৰ দিছিলোঁ হাজবেণ্ড ৱাইফৰ ক্ষেত্ৰত গতিকে আমাৰ হাজবেণ্ড ৱাইফটো আমাক যিধৰণে আমাক মিলাই দিব লাগিছিলে তেনেধৰণৰ মিলাই দিয়া নাই পিছত থানাত গৈছিলে থানাত গৈ 498ৰ এটা কেছ এটা ৰেজিষ্টাৰ হৈছিলে তেওঁলোকে কৈ আছে যে ঘৰৰ মানুহ গোটেইখিনি ইনভলভমেণ্ট আছে এতিয়া মই ইয়াত আহি পেলাইহে ৰাইজৰ ওচৰত কথাটো গম পাইছোঁ ইতিমধ্যে জালুকনি থানাই আউটপষ্টে আসামীজন দায়িত্ব কৰিছে আৰু আমি এটা আমি আইনগতভাৱে যেনেধৰণে তেওঁলোকক আইনগত সুৰক্ষা দিব লাগে ব্যৱস্থা কৰিব লাগে যিদৰে আইনগতভাৱে বাকী আসামী যিখিনি যদি ইনভলভমেণ্ট গোটেইখিনি আমি তদন্তত এতিয়া কৰিছোঁ তেওঁলোকে কৈছে তেওঁলোকৰ মই ষ্টেটমেণ্টটো দিবলৈ কৈছোঁ তদন্তৰ ইনভলভমেণ্টটো গোটেইখিনি যদি পালে আমি সকলোৰে ওপৰত আইনগত ব্যৱস্থা ল'ম মহিলাগৰাকী আজি 3 মাহৰ পৰা কাজিয়া হৈ আছে মহিলাগৰাকী গিয়েকে দেখোন দেখিব নোৱাৰে গিয়েকে দেখোন ছোৱালীজনী হোৱা পৰা দেখোন গিয়েকে লোকৰ লগত অপজা দিয়ে বেয়া অপজা দিয়ে ছোৱালীজনী সেইটো কাৰণে মাহকিল কৰে মহিলাজনীক আকৌ খোৱা বোৱা ক'ব নলয় একো নিদিয়ে দেখোন আমি ওচৰ চুবুৰীয়া মানুহে খোৱা বোৱাটো দি পেলাই ৰখাই আছো গিয়েকৰ নাম ৰিয়াজুদ্দিন আহমেদ তাৰপিছত আকৌ ওচৰ চুবুৰীয়া দি পেলাই ৰখাই আছো সি দেখোন মায়েকহঁতক যাব দিয়েগৈ ভনীয়েকহঁতক যাব দিয়েগৈ সি দেখোন ছোৱালীজনী তেতিয়া ৰাতি হ'লে অত্যাচাৰ কৰিব পাৰিব কৰোনা ভাইৰাছক মষিমূৰ কৰিবলৈ সম্পূৰ্ণ দেশজুৰি অব্যাহত আছে টীকাকৰণ অভিযান আহমেদাবাদতো 100% টীকাকৰণৰ লক্ষ্য আগত ৰাখি নগৰ নিগম বিভাগে অব্যাহত ৰাখিছে প্ৰচেষ্টা আৰোগ্য বিভাগে সম্প্ৰতি মানুহৰ ঘৰে ঘৰে গৈ টীকাকৰণ অভিযান অব্যাহত ৰাখিছে গুজৰাটৰ আহমেদাবাদ এখন এনেকুৱা নগৰ নিগম য'ত প্ৰধানমন্ত্ৰীগৰাকীয়ে কোৱাৰ পাছত ঘৰে ঘৰে টোকৰ এই অভিযান পূৰ্ণগতিত চলি আছে স্বাস্থ্যকৰ্মীসকলে ঘৰে ঘৰে গৈ সকলোকে টীকা প্ৰদানৰ ব্যৱস্থা কৰিছে আহমেদাবাদ নগৰ নিগমৰ এয়াই হৈছে প্ৰচেষ্টা যে অতি সোনকালে আহমেদাবাদত 100% লোকক টীকাকৰণ সুনিশ্চিত কৰা আৰু এই বৃহৎ কাৰ্যত টীকাকৰণ অভিযানত যাতে কোনো ধৰণৰ অসুবিধা নহয় তাৰ বাবে তেওঁলোকে এটা মাৰ্গদৰ্শন কৰিছে তেওঁলোকে প্ৰত্যেকৰে ঘৰৰ বাহিৰত এক্স নতুবা পি নামৰ দুটা চিহ্ন ব্যৱহাৰ কৰিছে য'ত এক্স মানে হৈছে সেই পৰিয়ালটোত টীকাকৰণ কৰিবলৈ বাকী আছে আনফালে পি মানে হৈছে সেই পৰিয়ালটোৱে টীকাকৰণ কৰিছে আৰু এই চিহ্নৰ জৰিয়তে অতি সোনকালে স্বাস্থ্য বিভাগৰ দলে বিচাৰি উলিওৱাত সহায় হৈছে কোন ঘৰে টীকা গ্ৰহণ কৰিছে আৰু ক'ত টীকা প্ৰদান কৰিবলৈ বাকী আছে মাননীয় প্ৰধানমন্ত্ৰী জীকে অন্তৰ্গত যো ঘৰ ঘৰ দস্তক কি বাত চল ৰহি হে উচকে অন্তৰ্গত হমনে ये वैक्सीन की मुहिम चालू की है जिनके घर वैक्सीन देते हैं वहाँ पी लिखते हैं मतलब कि वहाँ पे हमने वैक्सीन कर दिया है और जहाँ पे वैक्सीन नहीं हुआ या तो वैक्सीन अंतर्गत कोई व्यक्ति बाकी रह गया है वहाँ पे हम एक्स लिखते हैं আহমেদাবাদ নগৰ নিগমৰ এয়াই হৈছে প্ৰচেষ্টা যে ডিচেম্বৰ মাহৰ ভিতৰতে যাতে 100% লোকক টীকা দিব পৰা যায় পৰিসংখ্যাৰ ফালৰ পৰা যদি চোৱা যায় আহমেদাবাদত এতিয়াও প্ৰায় 9 লাখ লোক আছে যিসকলে দ্বিতীয় পালি ভেকচিন লোৱা নাই আৰু এই পৰিসংখ্যাৰ ওপৰতে ভিত্তি কৰি আহমেদাবাদ নগৰ নিগমে অতি শীঘ্ৰেই যাতে সকলোকে ভেকচিন প্ৰদান কৰিব পাৰি তাৰ ব্যৱস্থা হাতত লৈছে
ये अहमदाबाद म्युनिसिपल कॉरपोरेशन की एक मुहिम है कि दिसंबर तक ये पूरी कार्यवाही खत्म कर दी जाए, हर एक जोन में हर एक वार्ड में पूरी वैक्सीनेशन 100% हो जाए, इसलिए हमने ये घर घर दस्तक कार्यवाही शुरू कर दी है। कोरोनार द्वितीय लहरे गुजरात और बहु कईखन शहरत जथेष्ट क्षति साधन करिछे। अहमदाबाद तेने एखन नगरर भितररे एयाई होतु खेया कारण जार बाबे अहमदाबाद नगर निगमे अति शीघ्र टीकाकरण करात যথেষ্ট গুরুত্ব দিছে। আশা করব পারি আহমেদাবাদ স্বাস্থ্য বিভাগের এই পরিকল্পনা অতি শীঘ্রে ফলপ্রসূ হব। ব্যুরো রিপোর্ট, নিউজ 18 নেটওয়ার্ক। বকুর বন্দাপড়াত ভয়ঙ্কর পথ দুর্ঘটনার খবর। এগারী মহিলাসহ মৃত্যু হয়েছে তিনজনের। মালবাহী বাহন আর রোগী কড়িওয়া টাটা সুমোর মাজত মুখামুখি সংঘর্ষ। দুর্ঘটনায় থিতাতে নিহত হয়েছে রুকসানা আহমেদ নামের মহিলা এগারী। চিকিৎসালয়ত মৃত্যু আন দুজন লোকর, নিহত আন দুজন লোকর নাম শামসুল আলম আর মাহমুদ আলম। দুর্ঘটনাগ্রস্ত বাহনখনের চালক আছিল শামসুল আলম। গুয়াহাটির পর রোগী লো ঘরলৈ উভতার পথত সংঘটিত হয়েছে এই দুর্ঘটনা। জনাম বকুর বন্দাপাড়ার এই পথ দুর্ঘটনার ভয়ঙ্কর এক পথ দুর্ঘটনা সংঘটিত হয়েছে বকুর বন্দাপাড়াত। এগারী মহিলা আর তিনগী লোকের মৃত্যু হয়েছে। মালবাহী বাহন আর রোগী কড়িওয়া টাটা সুমোর মাজত মুখামুখি সংঘর্ষ হয়। তার ফলতে দুর্ঘটনাটি সংঘটিত হয়। থিতাতে নিহত হয়েছে রুকসানা আহমেদ নামের এগারী মহিলা। চিকিৎসালয়ত মৃত্যু হয়েছে আন দুজন লোকের। নিহত লোক দুজনের নাম জনাম শামসুল আলম আর মাহমুদ আলম। দুর্ঘটনাগ্রস্ত বাহনখনের চালক আছিল শামসুল আলম। গুয়াহাটির পর রোগী লো ঘরলৈ উভতার পথত সংঘটিত হয় এই দুর্ঘটনাটি। এবার খবর গহপুরের। খাদ্য তথা উপযুক্ত চিকিৎসার অভাবত গহপুরের কারিবিলর শ্রী শ্রী গঙ্গা গোশালত এতিয়া তিল তিলক মৃত্যুমুখত পড়ছে এটার পিছত আনটো। করো প্রায় 500 অধিক গোধন থাকা গোশালাখন ধ্যান ফাউন্ডেশনের নামের একটা সংস্থায় চোয়াচিতা করে। গোধনের মৃত্যু হওয়ার বেমারত ভুগি চিৎকার করে থাকা গোধন সমূহের বাতরি সংগ্রহ করবলে যাওয়া অবস্থাতে গোশালাখনের চিকিৎসকগুলিয়ে বাতরি সংগ্রহত বাধা দিছে সাংবাদিকক, যার বাবে এটা বহু প্রশ্ন উত্থাপিত হয়েছে। কিয় গোধন সমূহক উপযুক্ত চিকিৎসার ব্যবস্থা করা নাই তাকে প্রশ্ন করেছে স্থানীয় রাইজে। আমার হাতত প্রতিক্রিয়া আছে, আমি শুনাম। কম হয়েছে, কিছু বেমার হয়ে পেলায় মরিছে, আর ডাক্তার তো আছে, এটা হাত ভাঙি আছে, ডেলি নমরে সপ্তাহে এটা দুটা এনেক মরিয়ে থাকে 500-600 আছে। বুধবারে নলবাড়ী রেল স্টেশনত তহলদারী আর পি এফে অভিযান চলাই মানব সরবরাহকারীর কবলের উদ্ধার করে দুগী যুবতীক, লগতে এজনী মানব সরবরাহকারী মহিলা আর এজন মানব সরবরাহকারী যুবক আটক করবলেও সক্ষম হয়। উদ্ধার হওয়া দুই যুবতীর ঘর দরং জেলার অন্তর্গত দলগাঁত বলে জানিপরা গেছে। ঝাড়খণ্ডর আসগড় আনসারী আর দরঙ্গর বেসিমারীর সুফিয়া আনসারী নামের লোক দুজনক মানব সরবরাহত জড়িত থাকার অভিযোগত আটক করা হয়েছে। ইতিমধ্যে দুই যুবতীক কেরালার একটা কোম্পানীত কাম দিয়ার প্রলোভনে নিবলে ওলোয়া মুহূর্তত গুয়াহাটী তাম্বুরাম এক্সপ্রেসত আর পি এফে অভিযান চলাই উদ্ধার করবলে সক্ষম হয়েছে। এওঁলোকক মানে সন্দেহ করেছে যে এওঁলোকে এই লড়াজনে মানে ছোৱালী ইয়ার আমার অসমৰ পৰা বহিৰাজ্যলৈ মানে লৈ যায় মানে সাপ্লাই দিয়ে, তেনেকুৱা সন্দেহত মানে রাইজে হেৰি কৰিলে আৰু তেনেকুৱা ধৰক। এতিয়া বর্তমান ছোৱালী হয় এতিয়া ছোৱালী দুজনীক আমি মানে স্টেটমেন্ট ৰেকৰ্ডৰ কাৰণে আমি নলবাৰী কোর্টলৈকে পঠোৱা হৈছে। ক্রিকেটার গৌতম গম্ভীরক প্রাণে মরার ভাবুকে আইএসআইএস সন্ত্রাসবাদীয়ে ইমেইল যোগে দিলে ভাবুকে, গৌতম গম্ভীরর পরিয়ালকো প্রাণে মরার ভাবুকে। ঘটনা সন্দর্ভত গোচর রুজু করেছে গম্ভীরে। এই ঘটনাক লৈ এটা সৃষ্টি হয়েছে প্রতিক্রিয়ার। কি কারণত ক্রিকেটারগুলিক দিয়া হয়েছে ভাবুকি তাকে এটা সর্বত্র চর্চা হয়েছে। আকো এবার জানাম, যেহেতু ক্রিকেটার গৌতম গম্ভীরক প্রাণে মরার ভাবুকি দিছে ইমেইল যোগে, আইএসআইএস সন্ত্রাসবাদীয়ে দিছে সেই ভাবুকিটো, গৌতম গম্ভীরর পরিয়ালকো প্রাণে মরার ভাবুকি দিছে। এক গোচর রুজু করেছে গৌতম গম্ভীরে, কিন্তু ঘটনাক লৈ প্রতিক্রিয়ার সৃষ্টি হয়েছে যে কারণ কি হব পারে। বঙাইগাঁওত হিমন্ত বিশ্ব শর্মা মন্ত্রীসভার কেবিনেটর বৈঠক ইতিমধ্যে সমাপ্ত হয়েছে। লাচিতর প্রতিচ্ছবিত শ্রদ্ধাঞ্জলি জানার পিছত বঙাইগাঁও উপায়ুক্ত কার্যালয়ের সভাগৃহত চলিছিল এই বৈঠক। বৈঠকত হিমন্ত বিশ্ব শর্মার কেবিনেটে লওয়ার সম্ভাবনা আছে বহুকেটা গুরুত্বপূর্ণ সিদ্ধান্ত। সংবাদমেল সম্বোধন করব মুখ্যমন্ত্রীগুলিয়ে আর ঘোষণাও করব কেবিনেটত লওয়া সকল সিদ্ধান্তর কথা। বঙাইগাঁও উপায়ুক্ত কার্যালয়ের মুখ্যমন্ত্রীর সংবাদমেলথলীর আমি বঙাইগাঁওর সাংবাদিকগুলিক আমি পাম, উপানন্দ শর্মাক আমি পাম পোনপটীয়া সম্প্রচারণ, আর সঙ্গে আমি কথা পাতবলে চেষ্টা করি। কিন্তু এয়া আমি দৃশ্য দেখাইছো বঙাইগাঁওত হিমন্ত বিশ্ব শর্মার মন্ত্রীসভার আজি কেবিনেটর বৈঠক। ধেমাজির পাছত এয়া বঙাইগাঁওত অনুষ্ঠিত হয়েছিল কেবিনেটর বৈঠক।
লাচিতর প্রতিচ্ছবিত শ্রদ্ধাঞ্জলি জানার পিছতে বঙ্গাগাঁও উপায়ুক্ত কার্যালয়ের সভাগৃহত চলিছে এই বৈঠক। অহাৰ হল পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ ঘোষণা। বাছ ভাড়া বৃদ্ধি নহয় বুলি মন্ত্ৰীগৰাকীৰ বাৰম্বাৰ কোৱাৰ পিছতো কাৰ্যক্ষেত্ৰত ঘটিছে বিপৰীত ঘটনা। মন্ত্ৰীৰ নিৰ্দেশনা অমান্য কৰি বাছৰ পৰিচালকে 50% বৃদ্ধি কৰিছে ভাড়া। শিৱসাগৰৰ পৰা ডিব্ৰুগড়লৈ পূৰ্বে 100 ভাড়া লোৱাৰ বিপৰীতে এতিয়া ভাড়া লৈছে 150 কেৱল ঘোষণাতে সীমাবদ্ধ আছে মন্ত্ৰীৰ নিৰ্দেশ আৰু তাৰ ফলতে এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সৰ্বত্ৰ। আমি বহুৱা নাই দাদা, যেনেকে যেনেকে সব গাড়ী লৈ আছে তেনেকে আমি সুধা সুধিকে সবে তেনেকে লৈ আছো। চৰকাৰে জাননীটো একো নাই দিয়া আৰু ইনফেক্ট পৰিবহণ মিনিষ্টাৰেতো অলৰেডি কৈ থৈছে যে ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টত আমি কোনো পইচা 10% বেছি নাই লোৱা, যিটো ৰেট আছে সেইটো ৰেটেই থাকিব। আৰু ইয়াৰ লগে লগে সময় হ'ল এতিয়াৰ মিড ডে।